চাওক, আজি মই মোৰ লক্ষ্যত কিছুমান বস্তু পৰিছে যে অসমৰ সাংসদ এগৰাকী বৈদ্যুৎ বৰদলৈ তেওঁৰ ছ'চিয়েল মিডিয়া পেজটো চলায় ইউনাইটেড ষ্টেটছৰ পৰা। ভাৰতবৰ্ষৰ কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে তেওঁৰ ছ'চিয়েল মিডিয়া পেজটো চলে নৰৱেৰ পৰা। অসমৰ এগৰাকী সাংসদ গৌৰৱ গগৈ তেওঁৰ ফেন্স ক্লাবৰ যিবিলাক পোষ্ট সেইবিলাক চলে বাংলাদেশৰ পৰা। গতিকে অসমৰ এজন সাংসদৰ ছ'চিয়েল মিডিয়া বা ডিজিটেল মিডিয়াটো যেতিয়া আমেৰিকাৰ পৰা চলিব, ভাৰতবৰ্ষৰ কংগ্ৰেছ সভাপতিগৰীৰ পোষ্ট ছ'চিয়েল মিডিয়া যেতিয়া নৰৱেৰ পৰা চলিব, গৌৰৱ গগৈৰ পোষ্টসমূহৰ ফেন্স ক্লাবৰ গোটেই ব্যৱস্থাটো যেতিয়া বাংলাদেশীসকলে চলাব, তেতিয়া ভাৰতবৰ্ষৰ কাৰণে কিমান ভয়াৱহ কথা। যোনে ভাৰতবৰ্ষৰ সংবিধানৰ শপত লৈ ভাৰতৰ সাৰ্বভৌমত্ব ৰক্ষাৰ কাৰণে শপত লৈছে, সেইসকল মানুহক যদি বিদেশী এজেণ্টে এনেকৈ নিয়ন্ত্ৰণ কৰে, তেতিয়াহ'লে অসমৰ কাৰণে কিমান ভয়াৱহ দিনৰ কথা। কংগ্ৰেছ দলটো যদিও বা এগৰাকী বিদেশিনীয়ে সৃষ্টি কৰিছিল, তথাপিতো ভাৰতীয় স্বাধীনতা আন্দোলনৰ লগত ই এনেকৈ জড়িত হৈ আছিল যে ভাৰতবৰ্ষৰ মানুহে সাৰ্বভৌমত্ব, স্বাধীনতা এইবিলাক কংগ্ৰেছৰ লগত জড়িত বস্তু বুলি ভাবিছিল। কিন্তু সেই একেই সকলো কথা নস্যাত কৰি এতিয়া আজিৰ যিসকল কংগ্ৰেছী, তেওঁলোকে এতিয়া ইউনাইটেড ষ্টেটছ, নৰৱে, বাংলাদেশ এইবিলাকৰ লগত গোটেই ব্যৱস্থাটো চলাই আছে, আৰু এইটো আমাৰ কাৰণে অত্যন্ত ভয়াৱহ দিনৰ ইংগিত। মই তেওঁলোকক গৰিহণা দিছোঁ যে এনেকুৱা ধৰণৰ কাম কমচে কম নকৰিব, যি কামে অসমৰ মানুহক বা ভাৰতবৰ্ষৰ মানুহক তেওঁলোকৰ প্ৰতি সন্দেহ উপজায়। কাৰণ সন্দেহ কৰাটো স্বাভাৱিক, নিশ্চয়কৈ আছে যে তেওঁলোকৰ আমেৰিকাৰ পৰা পেজ কিয় চলাব, আৰু এইবিলাকতো পাব্লিক হৈ থাকে। আপুনি তেওঁৰ পেজটো খুলি পেলাই তলত চালে গম পাব তেওঁৰ এটা আমেৰিকা, আৰু মই স্ক্ৰীনশ্বটেই দি দিছোঁ যে বৈদ্যুৎ বৰদলৈ আমেৰিকাৰ পৰা এজন হেণ্ডেলে চলাই আছে, এক মল্লিকাৰ্জুন খাৰ্গে নৰৱেৰ পৰা চলাই আছে, গৌৰৱ গগৈ ফ্ৰেন্স ক্লাববিলাক সব বাংলাদেশৰ পৰা চলি আছে। গতিকে এইটো অসমৰ জাতীয় জীৱনৰ কাৰণে এটা অত্যন্ত অপমানৰ কথা, আৰু ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব বা সংহতিৰ কাৰণে এটা থ্ৰেট, ভয়াৱহ এটা ইংগিত। গতিকে মই আশা ৰাখোঁ যে তেওঁলোকে এই কথাবিলাকক অলপমান গুৰুত্ব দিব। চাওক, এইবিলাকৰ অন্তৰালত হ'ল যে কংগ্ৰেছ আজিও বিদেশী শক্তিৰ দ্বাৰা চালিত হৈ আছে। নিজৰ যিটো স্বাভিমান, নিজৰ যিটো আত্মগৌৰৱ, স্বাভিমান থাকিব লাগে, এই কথাবিলাক কংগ্ৰেছীবিলাকৰ মনত নাই। সেইকাৰণে আমেৰিকাই তেওঁলোকক চলায়, নৰৱে তেওঁলোকক চলায়, বাংলাদেশে তেওঁলোকক চলায়। চাওকচোন, এতিয়া গৌৰৱ গগৈৰ ফ্ৰেন্স ক্লাব 100% তেওঁলোকৰ পৃষ্ঠপোষকত চলিছে, কাৰণ তেওঁলোকৰ পৃষ্ঠপোষকতাত নচলিলে এনেকুৱা ভাৰত বিৰোধী কথা তেওঁলোকে ক'ব নোৱাৰে নহয়। তেওঁলোকৰ গোটেই কথাবিলাক ভাৰত বিৰোধী, অসম বিৰোধী, অসমৰ খিলঞ্জীয়া মানুহৰ কথা, ভাৰতৰ ভাৰতীয় মানুহৰ কথা তেওঁলোকে নাভাবে। তেওঁলোকে ভাবে যে কেনেকৈ গান্ধী পৰিয়ালটোক বচাই ৰাখিব লাগে। গান্ধী পৰিয়াল মানে ইটালীৰ পৰিয়ালটো, গতিকে সেই তেনেকৈ পৰিয়ালটোক বচাই ৰাখিবৰ কাৰণে তেওঁলোকে কাম কৰে। ৰাইজে ৰায় দিব, কাৰণ ৰাইজেতো দেখি আছে, আৰু ৰাইজে কিছুমান কথা গম নাপাইছিল আগতে, এতিয়া আমি যেতিয়া গম পাওঁ তেতিয়া সেই কথাবিলাক ৰাইজক জনাই দিওঁ। আজি মই এইটো মোৰ দায়িত্ব বুলি ভাবোঁ, যেতিয়া মই গম পালোঁ যে এই পেজবিলাক ইউনাইটেড ষ্টেটছ, নৰৱে, বাংলাদেশৰ পৰা চলিছে, মই মোৰ ছ'চিয়েল মিডিয়াত তেওঁলোকৰ কথাখিনি মই দেখুৱাই দিছোঁ। গতিকে মই ভাবোঁ যে এইখিনি দেখা পোৱাৰ পিছত অসমৰ ৰাইজেও বুজি পাব আচলতে তেওঁলোকৰ ছ'চিয়েল মিডিয়া বা ডিজিটেল প্লেটফৰ্মবিলাক কোনে কণ্ট্ৰল কৰিছে, কোন এজেণ্টে কণ্ট্ৰল কৰিছে, কোন বিদেশী শক্তিয়ে কণ্ট্ৰল কৰিছে। গতিকে এই বিদেশী শক্তিবিলাক চিনাক্ত কৰিবলৈ, আৰু মই ভাবোঁ যে নিজে নিজে চিনাক্ত হ'ব, আৰু অসমৰ ৰাইজে তাৰ উচিত প্ৰত্যুত্তৰ দিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।